হেল্ল' এভৰিৱান, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলো ভালে আছে। মই বৰ্ণালী মোৰ ইউটিউব চেনেল আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। চ' ইয়াৰ আগৰ ভিডিঅ'টোত আপোনালোকক দাৰ্জিলিঙলৈ কেনেকৈ গৈছিলোঁ আৰু গৈ পোৱা ভিডিঅ'টো দেখাইছিলোঁ। এতিয়া আপোনালোকক দেখাব বিচাৰিছোঁ দাৰ্জিলিঙত গৈ পাই ক'ত আছিলোঁ আৰু কি কৰিলোঁ প্ৰথম দিনা। এয়া দেখিছে, আমি দাৰ্জিলিঙত হোমষ্টে আগতীয়াকৈ বুক কৰি থৈছিলোঁ দালিত, আৰু হোমষ্টেটোৰ নাম আছিলে ৰেমলাৰ নেষ্টিং হোমষ্টে। এয়া দেখিছে, ডেক'ৰেশ্যন কৰি থৈছে অকণমান, আৰু হোমষ্টেটো বহুত বেছি ধুনীয়া হয়। আপোনালোকক দেখাম বাৰু ভিতৰটো। আজি হোমষ্টে ট'ৰো দিম আপোনালোকক, ৰুমটোৰ ট'ৰ। চ' এয়া তলত আৰু এটা ফ্ল'ৰ আছে, ওপৰৰ ফ্ল'ৰটোত আমি আছিলোঁ, আৰু একেবাৰে ওপৰত বেলকনি আছে। এয়া আমি সোমাই গৈছোঁ। এনেকৈ দেখিলে আপোনালোকে গম নাপাব যে তলত যে আৰু এটা ফ্ল'ৰ আছে। ভিতৰি ৰাস্তা আছে, আপোনালোকক যদি পাৰোঁ দেখাই দিম বাৰু। এইফালেদি এটা ৰাস্তা আছে, সেইফালেদি নামিব পাৰি। আৰু এয়া দেখিছে, অকণমানকৈ সজাই থৈছে বাহিৰটো, আৰু আমাৰ ৰুমটো এইটো। আমাৰ ৰুমটোৰ পৰা ধুনীয়াকৈ ভিউবোৰ দেখি থাকি, গোটেই দাৰ্জিলিং চহৰখন দেখি থাকি বৰ ধুনীয়া হয়। আৰু ভিতৰটো এয়া দেখাইছোঁ, এয়া দেখিছে, বিচনা দুখন দিয়া আছে, এখন ডাবল বেড আৰু এখন ছিংগুল হয়, আৰু যথেষ্ট আহল বহল ৰুমটো, ক্লিন, আৰু চোফা এযোৰ দিয়া আছে, লগতে সৰু টেবুল এখন, মিৰৰ, আনফালে খিৰিকী দিয়া আছে, আৰু এয়া বাথৰুমত গিজাৰ আছে, যিহেতু ঠাণ্ডা জেগা হয়, গৰম পানীৰ কাৰণে গিজাৰ আছে। মুঠতে ধুনীয়া আৰু ৰুমটো। আৰু ইয়াৰ প্ৰাইচ হৈছিলে 2500 টকা পাৰ নাইট। আপোনালোকে যদি এতিয়া যায় তেতিয়াহ'লে ডিছকাউণ্ট পাব, কিন্তু যদি পিক টাইমত যায় তেতিয়াহ'লে 2500তকৈ বেছিও হ'ব পাৰে। চ' আপোনালোকে কণ্টেক্ট কৰি ল'ব। আপোনালোকৰ বাজেটৰ ভিতৰত যদি পৰে তেতিয়াহ'লে থাকিব পাৰে। ৰুমটো বহুতেই ভাল, আৰু ইয়াত যিজন অনাৰ হয় তেওঁৰ বিহেভিয়াৰ প্লাছ তেওঁৰ মানে চবফালে ভাল, আৰু যদি কিবা প্ৰব্লেম হয় গাড়ী চাড়ী এৰেঞ্জ কৰি দিয়াৰ পৰা আদি কৰি সকলোফালে সুবিধা কৰি দিয়ে। চ' আমাৰ ৰুমৰ বাহিৰৰ ভিউ এয়া চাওক, বাৰাণ্ডাৰ পৰা ইয়াৰ বেলকনিৰ পৰা এয়া দেখি ইমান ধুনীয়া ভিউ। হোমষ্টেত গৈ পোৱাৰ পাছতে আমি গা পা ধুই ফ্ৰেছ হৈ ল'লোঁ। তাৰ পাছতে আমি চাহ একাপ খাই ল'লোঁ, মেইনলি মই চাহ একাপ খাই ল'লোঁ, আৰু চাহ খাই মেলি অলপমান ওলাই যাম বুলি ভাবিছোঁ। আৰু এয়া আমি ওলালোঁ, ফ্ৰেছ হ'লোঁ। ফ্ৰেছ হৈ এতিয়া আমি ওলাই গৈছোঁ। ক'লৈ গৈছোঁ? মল ৰোড, হয় নাই? চাই আহোঁ কেনেকুৱা কি কথা। আমি একো চাবই পৰা নাই, অকল গাড়ীতে গৈ আছে দিনটো। এটা দিন সম্পূৰ্ণ গ'ল গাড়ীত। এতিয়া চাওঁ কি আছেনো, দাৰ্জিলিংনো কি হয়, আপোনালোকক যদি পাৰোঁ দেখাই থাকিম। আমি প্ৰায় 5টা বজাৰ ৰুমৰ পৰা ওলাই আহিছিলোঁ, আৰু টাউন পাওঁগৈ মানে 4:30 বাজিলে। অৰ্থাৎ আমি দালিত আছিলোঁ, দালিৰ পৰা দাৰ্জিলিং টাউনলৈ প্ৰায় 2-2.5 কিলোমিটাৰমান হয়। আৰু তালৈ যদি আমি গাড়ী ৰিজাৰ্ভ কৰিলোঁ হয় তেতিয়াহ'লে 600 টকা ল'লে হয়, আৰু আমি লাইন গাড়ীত গৈছিলোঁ তেতিয়া 15 টকাকৈ পাৰ পাৰ্চন ল'লে। আৰু টাউন পাওঁগৈ মানে আমি 5:30 পালোঁগৈ আৰু টাউন। তাৰপাছত বেলেগ জেগা চোৱাৰ কোনো অপশ্যনেই নাই। চ' আমি টাউনখনে অলপমান ঘূৰি ফুৰি চালোঁ কিনো আছে, আৰু মল ৰোডলৈ গ'লোঁ। মল ৰোডৰ যিটো মাৰ্কেট আছে সেয়া আমি সোমাই আছোঁ, আৰু যি সৰু সুৰা বস্তু দেখিছোঁ সেইবোৰ অকণমান সুধি চাইছোঁ দামবোৰ কেনেকুৱা কি কথা, আৰু যি পাৰোঁ লৈছোঁ, আৰু সৰু সুৰা মেইনলি চিন হিচাপে কিছুমান বস্তু ল'বলৈ চেষ্টা কৰিছোঁ। বেছি বস্তু কিনিব নোৱাৰিম যিহেতু বেগ সৰু আনিছোঁ, আৰু বেগকেইটাত বস্তু ভৰাব পৰাকৈ স্পেচ নাই। আৰু বস্তু কিনাৰ পাছত ওলাই আহিছোঁ, এয়া দেখিছে অকণমান ঘূৰি আমি ওলাই আহিলোঁ। ঠাণ্ডা লগাৰ কাৰণে মই শ্বলখন লৈ লৈছোঁ, আৰু ভালো লাগিছে। আৰু ইয়াত দেখিছে এইডোখৰকৈ চৌৰাস্তা বুলি, সেই মল ৰোডৰ ওচৰতে আছে, মানে মল মাৰ্কেটখনৰ ওপৰতে আছে। আৰু এইডোখৰতে মানে আবেলি বহুত ভাল লাগে। ইয়াত মানুহবোৰ খোজকাঢ়ে, বহে, অলপমান আড্ডা চাড্ডা দিয়ে। দিনততো পৰিৱেশ বেলেগ থাকে, ৰাতিও বেলেগ থাকে। আমি যিহেতু ৰাতি পাইছোঁ সেইকাৰণে ৰাতিৰ পৰিৱেশটো দেখাই দিছোঁ, আৰু দিনৰ পৰিৱেশটো পাৰিলে দেখাম বাৰু আপোনালোকক। আৰু ইয়াত দেখিছে ৰাতি সকলোৱে মানে খোজকাঢ়িছে, আড্ডা দিছে। এই সকলোবোৰ টুৰিষ্টেই হয়। মেইনলি মল যিখন মাৰ্কেটখন হৈছে টুৰিষ্টৰ কাৰণে খোলা মাৰ্কেট হয়। আৰু ইয়াত ম'ম' ট্ৰাই কৰিছিলোঁ, বহুত ভাল মানে বেষ্ট ম'ম' পায়, আপোনালোকে ট্ৰাই কৰি চাব পাৰে।
এতিয়া আমি সোমাইছোঁ ৰেষ্টুৰেণ্টখনত, সেইখন হৈছে ফিষ্টা, আৰু তাত ম'ম' ট্ৰাই কৰিছিলোঁ। কি ধুনীয়া ম'ম', দুটা টাইপৰ ম'ম' ট্ৰাই কৰিছিলোঁ, এটা ফ্ৰাইড আৰু এটা নৰ্মেল যিটো মানে ষ্টিম ম'ম', আৰু বহুতেই বেছি টেষ্টি আছিলে, খাই বহুত ভাল লাগিলে। খাই উঠি ফটো চটো অলপ মাৰি ল'লোঁ। ফটো মাৰিবৰ কাৰণে মই এয়া প'জ দিবলৈ চেষ্টা কৰিছোঁ, কিন্তু মানুহৰ কাৰণে বৰ বিশেষ মানে ভাল ফটো নাহিলে আৰু উপায় নাই। আৰু যিহেতু আন্ধাৰ হৈ আছে, চ' মোবাইলত ইমান ভালকৈ কেপচাৰ নহয়। এতিয়া অকণমান সময় আমি আকৌ ঘূৰিলোঁ, খোজকাঢ়িলোঁ। এতিয়া আমি নামি যাওঁগৈ, মানে যাওঁগৈ আৰু গাড়ী য'ত পায়, য'ত উঠিব পাৰি তালৈ যাওঁ। এতিয়া যোৱা বাটটো অকণমান দেখাই দিছোঁ। এয়া দেখিছে মানুহবোৰ এতিয়ালৈকে মানে 7:30 হৈ গ'ল, কিন্তু কিছুমান মানুহ আহিছেহে। মানে টাউনখন বহুত দেৰিলৈকে থাকে, কিন্তু গাড়ী পাবলৈ অলপ দিগদাৰ হয়। এতিয়া আমি খোজকাঢ়ি নামি গৈ আছোঁ। আৰু এয়া বাটতে পালোঁ ক্লক টাৱাৰ এটা, আৰু মানুহবোৰ ইয়াতো ৰৈ ফটো চটো মাৰি আছে। মানে টাউনখন বহুত দেৰিলৈকে থাকে আৰু এইটো হৈছে দাৰ্জিলিং হিমালয়ান ৰেলৱে ষ্টেচন। কাইলৈ আমি ইয়াৰ পৰাই যিটো জয় ৰাইড কৰিম, ইয়াৰ পৰাই ষ্টাৰ্ট হ'ব। আৰু এতিয়াই অকণমান দেখাই দিছোঁ। এতিয়া আমি ভাত খাবলৈ আহিলোঁ। আমি য'ত আছোঁ হোমষ্টে, সেই তাতে খাবলৈও পায়। ধুনীয়া অকণমানি যদিও বহুত ধুনীয়াকৈ আটোম টোকাইকৈ ৰাখিছে। এতিয়া আমি ভাতটো খাই লওঁ, আৰু আজিৰ দিনটো সামৰণি এনেকৈ হ'ব আৰু।